হে গাইছ, ৱেলকাম টু মাই চেনেল আকাশ ব্লগ। গাইছ, এইটো হৈছে আমাৰ গাঁৱৰ ৰাস্তাটো। এই ৰাস্তাৰে আহি কিনি এইভাগে এইটো হৈছে আমাৰ কালভাৰ। এই কালভাৰেৰে এনেকৈ গ'লে মাজত তাৰি পায়, আৰু এইখন হৈছে আমাৰ ফিল্ডখন। এই ফিল্ডত এতিয়া এই দুইজন যে দেখিছে, এই ল'ৰা দুইজনে সেই কৰি আছে, দাউৰি আছে। আৰু এতিয়া তাহাঁত আমাৰ ফিল্ডখন, ইয়াত আমি ক্ৰিকেট খেলোঁ, ফুটবল খেলোঁ, আৰু ল'ৰা বোলে দাউৰি থাকে ইয়াত। আৰু গছ সৌভাগে যি দেখিছে সেইকেইডাল হৈছে বগৰী গছ। তাত আমি বগৰী লাগিলে খাওঁ। সকলোবোৰ ল'ৰাই ইয়াত খেলা খেলিব আহিলে তাত বগৰীকেইডাল খায়। বগৰীকেইডাল মানে কি, বগৰীকেইটা খায় দেই গাইছ। আৰু বগৰীকেইডাল বুলি ক'লে মোৰ ভুল হ'ব। আৰু গাইছ, এই সৌখন হৈছে, এইখন হৈছে আমাৰ ফিল্ডখন। ফিল্ড মানে কি, আমাৰ পিটছখন। এই পিটছতে আমি সেই খেলোঁ, ক্ৰিকেট খেলোঁ ইয়াত। এতিয়া বৰ্তমান চাচা হোৱা নাই বাৰু, যেতিয়া আমি ক্ৰিকেট খেলা আৰম্ভ কৰোঁ তেতিয়া আমাৰ এই পিটছখন ধুনীয়াকৈ চাচি দিয়া হয়। তাৰপিছত আমি ইয়াত খেলা খেলি থাকোঁ। তাৰপিছত এই চাইডৰ কাষে আমাৰ বাউণ্ডাৰী হয় ৰিজাৰ্ভখনত। আৰু গাইছ, আপোনালোকক মই এটা বস্তু দেখুৱাম। মানে কি, আমাৰ গাঁৱৰ মানুহবিলাক, মানুহবোৰ যেতিয়া কিছুমান মানুহ বয়সীয়াল মানুহ হওক বা কিছুমান যেতিয়া মানুহ মৃত্যু হয়, মৃত্যু হ'লে আমাৰ এই চাইড যে দেখিছে এই চাইডবোৰত মৃত্যু হোৱা মানুহবোৰ খৰি দিয়া হয়। যেতিয়া খৰি দিয়া হয় তাৰপিছত এইখন আহিছে, এইখন শ্মশান আহিছিল। কোনোবা ঠিকাদাৰে আনিছিল এই শ্মশানখন, কিন্তু এতিয়ালৈকে ঠিকে হোৱা নাই, বহুত দিন হৈ গ'ল। এতিয়া চাওক গাইছ, মানে কি, কিছুমানৰ যেতিয়া কিছুমানৰ যিবোৰ শ্মশান আছে কি ধুনীয়া চিল চিলা হৈ আছে, তাত মানুহ খৰি দিব পৰা হৈ আছে, কিন্তু আমাৰ ইয়াত মানুহ খৰি দিব পৰা হোৱাই নাই। চাৰিওকাষে জংঘল জংঘল হৈ আছে। আৰু এইটো গাইছ কেনেকুৱা বস্তু এটা হৈ আছে চাওকচোন, কেনেকুৱা এটা ঘৰ এনে সাজে থৈ দিয়া হেন হৈছে ইয়াত। আৰু গাইছ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব দেই। মই এতিয়া দৌৰা নাই বাৰু, ভিডিঅ'টো বনাই আছোঁ। ভিডিঅ'টো বনোৱা হ'লে মই দৌৰিম এপাক দুইপাকমান দৌৰিম। এতিয়া যাতে মই কি, মই বহুত দিন আগতে দৌৰিছিলোঁ আৰু এতিয়া যিহেতুকে মই দৌৰা নাই, সেই নদৌৰাৰ কাৰণে আজি মই এতিয়া দৌৰিব পাৰিব নাই বেছি। দুই তিনিপাক দৌৰিব পাৰিব নাইয়ে চাগে, এপাক দুইপাকমান দৌৰিব পাৰিম। আৰু গাইছ, সৌডাল যে দেখিছে এইডাল হৈছে বগৰী গছ। ইয়াত আমি গৰমৰ দিনত ৰেষ্ট লওঁ, চাই যেতিয়া চাহ পৰে তেতিয়া আমি ৰেষ্ট লওঁ, আৰু যেতিয়া বগৰী লাগে তেতিয়া তাত আমি বগৰীবোৰ খাওঁ। নিমখ জ্বালা আনি কিনে ক্ৰিকেট খেলিব আহিলে আমি তাত বগৰী খাই কিনে বঢ়িয়াকৈ থাকোঁ। আৰু যে গাইছ, এই সৌ বগৰী গছৰ তলত যে সৌ দুডাল বাঁহৰ খুঁটি দেখিছে, তাত ল'ৰাবোৰে ইণ্টাৰভিউ থাকিলে কোনোবাৰ তাত দৌৰি আহি কিনে তাতে বাৰ মাৰে। বাৰ মাৰি কিনে এইপাকেৰে এনেকুৱাকৈ সেই দুজনো ল'ৰা দৌৰি আছে। মই অলপ দেৰিকৈ দৌৰিম বাৰু। আৰু পৰিৱেশটো চাই লওকচোন গাইছ, কি ধুনীয়া। মোৰ কেমেৰাটো সিমান ভাল অহা নাই গাইছ, কেমেৰাটো যিহেতুকে বেছি ভাল নহয়, ইয়াত বেছি সেইও অহা নাই। ধুনীয়া পৰিৱেশ, গাঁৱৰ পৰিৱেশ যিহেতুকে এইখন হৈছে ফিল্ডখন। ফিল্ডত সেই যে মানুহকেইজন দেখিছে গাইছ, সেই মানুহকেইজনে মানে কি এতিয়া গৰু ছাগল নিব আহিছে। আৰু গাইছ, ফিল্ডবোৰত এতিয়া পানী হৈ গৈছে যিহেতুকে বৰষুণ আহিলোঁ যে দৌৰিম বুলি এপাক, এতিয়া মই এপাকটো দৌৰি আছোঁ। আপোনালোকে ভিডিঅ'টো চাই যাব। গাইজ, দৌৰা হৈ গ'ল, এতিয়া অলপ ব্যায়াম কৰিম। আপোনালোকে ভিডিঅ'টো সকলোকে চাই থাকিব। দৌৰা হৈ গ'ল, ব্যায়াম কৰা হৈ গ'ল, আৰু আপোনালোকৰ ফিল্ডখনো দেখুওৱা হৈ গ'ল। এতিয়া ভিডিঅ'টো সমাপ্ত কৰোঁ। আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু শ্বেয়াৰটো বেছিকৈ কৰিব গাইছ, যাতে ছাবস্ক্ৰাইবটো অতি সোনকালে মোৰ 1K হয়। ধন্যবাদ।